ৰাইজসকল আজি আপোনালোকক এনেকুৱা এখন বাইক দেখুৱাম যিখন বাইক অকল ৰাস্তাতে নহয় ইয়াক পানী মানে পুখুৰীতো চলাব পাৰি তো মই এবাৰ চলাই চালো সঁচাকে বহুত ভাল লাগিছে নমস্কাৰ মই দিগন্ত তো মোৰ বাইকখন ভাইৰেল হোৱা দেখি বিভিন্ন ঠাইৰ পৰা বিভিন্ন ইউটিউবাৰে আমাৰ ঘৰত আহি আছে বাইকখনৰ ভিডিঅ' বনাবলৈ বা বাইকখন চাবলৈ তো আমাৰ গোৱালপাৰাৰ জনপ্ৰিয় ইউটিউবাৰ মৃদুল দায়ো আহিছিল আমাৰ ঘৰলৈ বাইকখনৰ ভিডিঅ' বনাবলৈ তো প্ৰথমতেতো মই এই ভিডিঅ'টোৰ যোগেদি মৃদুল দাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ আগবাঢ়ি অহাৰ কাৰণে আৰু এতিয়া বলক আমি চাওঁ মৃদুল দা আহি কি কৰিলে আমাৰ ঘৰত আৰু কেনেকৈ ভিডিঅ' বনালে তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ তো আহি পালো দিগন্তৰ ঘৰ আৰু এতিয়া দেৰি নকৰি দিগন্তে সৃষ্টি কৰা মানে বনোৱা সেই অদ্ভুত বাইকখন আপোনালোকক দেখা আৰু এইখনে হৈছে সেই অদ্ভুত বাইকখন যিখন বাইক অকল মাটিতে নহয় ইয়াক মানে পানীতো চলাব পাৰি আৰু আপোনালোকে শুনি আচৰিত হ'ব এই বাইকখনত যিবিলাক বস্তু ব্যৱহাৰ কৰিছে দিগন্তই তো তাৰে 90% পেলনীয়া সামগ্ৰী আৰু যিখন আপোনালোকে বাইক দেখি আছে তো এইখন প্ৰথমতে আছিল এখন চাইকেল মানে দিগন্তৰ এখন চাইকেল আছিল আৰু সেই চাইকেলৰ পৰা প্ৰথমতে বাইক বনাইছিল আৰু তাৰ পিছত উভচৰ বাইক বনালে মানে পানী আৰু মাটি দুটাতে চলিব পাৰে আৰু এই বাইকখন চলাই দেখোৱাৰ আগতে ইয়াত কি বস্তু লগালে দিগন্তই এবাৰ শুনো ৰ'ব প্ৰথমতে আপোনালোকে ইয়াতে চাইকেল এখন দেখা পাই আছে চাইকেলৰ চকা তো সেইটো এখন ভঙা চাইকেল আছিলে তাৰ পৰা এইখন বনাইছোঁ আৰু ইয়াতে কিছুমান এই যে টেংকটো যিটো দেখা পাইছে টেংক নহয় ইয়াৰ ভিতৰত বেটাৰী আছে কিন্তু এইটো যে আপোনাৰ বল আছে ন গামলা বুলি কয় চাগে তো সেইটো ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে হেডলাইটৰ যিটো ফ্ৰেমটো আছে ন এইটো আপোনাৰ এটা বাল্টি ষ্টিলৰ বাল্টি তো সেইটো ইউজ কৰিছোঁ আৰু কণ্ট্ৰলাৰ চেম্বাৰটো চাওক ইয়াতে কিছুমান চুইচ আৰু লাইটৰ দ্বাৰা কণ্ট্ৰলাৰ চেম্বাৰটো বনোৱা হৈছে এইটো স্পীড কণ্ট্ৰলাৰ হয় তো আপোনাৰ এইটো ক্লাছ আৰু এই বাইকখন বনোৱাৰ আগতে দিগন্তে আৰু 4খনমান বাইক বা গাড়ী এনেকুৱা বনাইছিল কিন্তু ইয়াত যিটো মটৰ ব্যৱহাৰ কৰিছে সেই মটৰটোৰে এনেকুৱা এখন গাড়ীও বনাইছিল আৰু সেই গাড়ীখনৰ পৰা মটৰটো খুলি এনেকুৱা এখন স্পীড বটো বনাইছিল য'ত পানীত মানে চলাব পাৰে আৰু ধুনীয়াকৈ তো গতিকে আপোনাৰ মোৰ যদি অলপ সহায় পায় দিগন্তই তো নিশ্চয় আৰু মানে ভাল বস্তু মানে আমাক উপহাৰ দিব পাৰিব তো এতিয়া আৰু দেৰি নকৰি এবাৰ টেষ্টিং কৰোঁ প্ৰথমতে ৰাস্তাত টেষ্টিং কৰিম তাৰপিছত পানীত আৰু এই বাইকখন কণ্ট্ৰল কৰাটো সিমান টান নহয় তো ইয়াতে চাবিটো দিয়াৰ লগে লগে সেই মোবাইলত অলপ ডিছপ্লেত কিবা কিবি লিখা খায় এনেকৈ আৰু এইটো যে চুইচটো দেখিছে মানে এনেকৈ সেইটো পকাই দিলে আগবাঢ়ি যাব তো এনেকৈ এক্সেলেটাৰ পকাই দিয়াৰ লগে লগে আৰম্ভ হৈ গ'ল ঠিক আছে আপোনালোকক মাটিত চলোৱা দেখুৱালো আৰু এতিয়া পানীত কেনেকৈ চলে সেইটো দেখাই দিওঁ পানীত চলোৱাৰ আগতে সেইখনক নাও বনাই ল'ব লাগিব মানে তলত যে টায়াৰবিলাক দেখিছে তো টায়াৰকেইটাত পাম্প কৰা হ'ব আৰু কেনেকৈ পাম্প কৰে সেইখিনি দেখাই দিছোঁ তো আমাৰ চাবিটো দিয়াৰ পিছত আমাৰ কণ্ট্ৰলাৰ চেম্বাৰৰ পৰা এই যে চুইচ দুটা আছে এই দুটা দিয়াৰ লগে লগে আমাৰ ৱাটাৰ মোডটো এক্টিভ হৈ যাব অৰ্থাৎ আমাৰ যি টিউব আছে সেইকেইটা ফুলি যাব এয়াৰ ফিল হৈ যাব তো চুইচটো টিপি দিলে আৰু এতিয়া লাহে লাহে ইয়াতে পাম্প হ'ব আৰম্ভ কৰিব আৰু এটা চাইড পাম্প হওঁতে প্ৰায় 1.5 মিনিটমান সময় লাগে মানে এইটো চাইড আৰু ইয়াৰ পিছত সেইফালে আৰু এটা টিউব আছে এনেকুৱা তো সেইটোতো প্ৰায় 1.5 মিনিটমান সময় লাগিব আৰু প্ৰায় 3 মিনিটমান পিছত সেইটো মানে পুৰা পাম্প হৈ গ'ল আৰু এতিয়া দিগন্ত ৰেডি আৰু আপোনালোকে ৰেডি হৈ যাওক যে এই বাইকখন পানীত কেনেকৈ চলে চাবৰ কাৰণে চাওক না আৰু এই ঠাইখিনিত মানে পানী অলপ কম হোৱা বাবে অসুবিধা হৈ আছে মানে কিছুমান ঠাইত চকাটো লাগি যায় তলত কিন্তু পুখুৰী বা এনেকুৱা যদি ডাঙৰ খাল চাল হয় তাত মানে বেছি ভাল হ'ব চলাবৰ কাৰণে তথাপিও দিগন্তে অলপমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছে যে পানীত কেনেকৈ চলাব পাৰি বাইকখন কিন্তু মই চলাব পাৰিম নে নাই আৰু এতিয়া পানীৰ পৰা মাটিত চলাবৰ কাৰণে ইয়াৰ মোডটো মানে চেঞ্জ কৰিব লাগিব মানে এই ইয়াত যে দেখিছে তাত দুটা এনেকুৱা সেই নজেল টাইপ আছে আৰু মোৰ চাইকেলবিলাকত যেনেকুৱা থাকে তো তাৰে পাম্পটো এৰি দিয়াৰ লগে লগে মানে এই টিউবকেইটা যেতিয়া সৰু হৈ যাব তাৰপিছত হৈ গ'ল এইখন স্থলচৰ তো আপোনালোকক মাটিত পানীত দুটা স্থানতে চলোৱা দেখাই দিলোঁ আৰু সঁচাকৈ দিগন্তক চেলুট জনাব লাগিব কাৰণ 3000 টকাৰ ভিতৰতে মানে বহুত প্ৰয়োজনীয় বস্তু এখন বনাইছে আৰু এই ফৰ্মুলাটো লৈ যদি ডাঙৰকৈ বনোৱা যায় অলপ বেছিকৈ খৰচা কৰি তেতিয়াহ'লে বহুত কামত আহি যাব মানে দিগন্ত এইখন এখন চাইকেলৰ ওপৰত এক্সপেৰিমেণ্ট কৰিছে কিন্তু যদি এইখন বাইকৰ ওপৰত বনোৱা গ'ল হয় মানে বাইকত যদি এইটো টেকন'লজি লগোৱা গ'ল হয় তেতিয়াহ'লে এই বাইকখন লৈ গুৱাহাটীতো যাব পাৰিলোঁ হয় আৰু গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীতো আমি নদীৰে যাব পাৰিলোঁ হয় এইটো হৈছে দিগন্তৰ ৱৰ্কশ্বপটো তো ইয়াত কিছুমান পেলনীয়া সামগ্ৰী এনেকুৱা পৰি আছে তলা চাবি হাবি যাবি কিবা কিবি এনেকুৱা আৰু এবাৰ
চিন্তা কৰক তো এই পেলনীয়া সামগ্ৰীৰে দিগন্তই কি এটা ধুনীয়া বস্তু বনাই দিছে তো যদি কিবা কাৰণত চৰকাৰৰ বা আপোনালোকৰ সহায় পায় তেতিয়াহ'লে আৰু কেনেকুৱা অদ্ভুত ধৰণৰ বস্তু বনাব দিগন্তই আৰু এইকেইদিন এই বাইকখন বনোৱা বহুত মানে ভাইৰেল হৈ আছে নহয় পেপাৰে পত্ৰে বা বাতৰিত তো এইখিনি দেখি আনন্দ মিশ্ৰা ছাৰ IPS তো তেখেতে দিগন্তক ফোন কৰিছিল যোৱাকালি আনন্দ মিশ্ৰা ছাৰৰ দৰে আপোনালোকে দিগন্তক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ আৰু দিগন্তৰ এটা ইউটিউব চেনেল আছে দিগন্ত 017 বুলি ইয়াত মানে দিগন্তই এই বাইকখন কেনেকৈ বনাইছে তো সেইটো ভিডিঅ' ইয়াতে আপলোড কৰিছে আৰু বিভিন্ন বস্তু বনালে তাত আপলোড কৰে তো আপোনালোকে চাব আৰু ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে সিহঁতকো দেখাব তো কেনে লাগিলে এই ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই মই এই বাইকখন কেনেকৈ বনাইছোঁ তো মোৰ চেনেলত গোটেইখিনি ভিডিঅ' আছে আপোনালোকে চাব পাৰে বা মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম তো আজিৰ কাৰণে ইমানেই তো বাই বাই